প্ৰতি বছৰে বানপানী আহে আৰু গুচি যায় ৰজাঘৰীয়াৰ ব্যক্তিও আহে মথাউৰিত নৈপৰীয়াৰ দুখৰ সমবাদী হয় আৰু তেওঁলোকে মাথো দি যায় আশ্বাস আৰু এই ক্ষেত্ৰত মই আজি উপস্থিত আছোঁ বুঢ়াৰিয়া নদীৰ পাৰত যি যিটো স্থানত মই উপস্থিত আছোঁ এই স্থানটো পূৰ্বৰ আছিল ধৰ্মপুৰ আৰু এতিয়া বৰক্ষেত্ৰী সমষ্টিত পৰিছে আৰু এই সমষ্টিটোত এতিয়ালৈকে চন্দ্ৰমোহন পাটোৱাৰ দায়িত্বতে আছে কিন্তু এই যি নৈপৰীয়া ৰাইজ এই নৈপৰীয়া ৰাইজে আমি দেখিছোঁ সতীৰ্থক দেশৰ অনুৰোধ জনাইছোঁ কাৰণ ইয়াৰ পিছফালে বিভিন্ন ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰী ইয়াৰ মিল হাইস্কুলত শিক্ষাদান কৰে আৰু তেওঁলোকৰ বিভিন্ন সমস্যাৰ কাৰণে এই গাঁৱৰ গঞাবাসীয়ে নিজৰ গাঁঠিৰ ধন ভাগি এখন বাঁহৰে নিৰ্মাণ কৰিছে শাকো যাতে ছাত্ৰ ছাত্ৰী আহি পাঠদান কৰিব পাৰে লগতে নিশা হ'লেও এওঁলোকৰ বিভিন্ন সমস্যা আগত ধৰিছে য'ত যদি কাৰোবাৰ মানে মেডিকেল জাতীয় হয় নতুবা যদি অগ্নি নিৰ্বাপক বাহিনীয়ে আহিব লগা হয় তেতিয়া বিভিন্ন সংঘাত হয়তো আহিব পাৰে আৰু এই ক্ষেত্ৰত চিন্তা চৰ্চা কৰি এই গাঁৱৰ গঞাবাসীয়ে নিজৰ গাঁঠিৰ ধন ভাঙি এইদৰে নিৰ্মাণ কৰি চাম থাকোঁ আৰু এই ক্ষেত্ৰত গাঁৱৰ এজন জ্যেষ্ঠ ব্যক্তি আছে মই জ্যেষ্ঠ ব্যক্তিৰ ওচৰত যাম তেওঁৰ পৰা জানিব বিচাৰিম যে এই নৈপৰীয়াই দুই হাজাৰ বাইছ চনত দুই হাজাৰ ঊনৈছ চনত আৰু এতিয়া দেখিছোঁ চৌব্বিছ চনত বিভিন্ন আপোনালোকে মানে জালা যন্ত্ৰণা খাই আহিছে এই ক্ষেত্ৰত আপুনি কি কয় এই ক্ষেত্ৰত মানে আজি বহু বছৰ ধৰি চৌৰাশী চনৰ পৰাই আমি বানপানীত প্ৰতি বছৰে তাৰমানে আমাৰ এই একেই অৱস্থা ইবাৰ যি ঊনবছৰৰ সেই একেই অৱস্থা কিন্তু এই বানপানী হোৱাৰ পিছতে নানান ধৰণৰ ডি চি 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 গোটেই আহি মন্ত্ৰীও আগতে মন্ত্ৰীও আহিছিল তেখেতে ও আই চি আই চি ইল আগতে খবৰ লৈছিল আজি যোৱা বছৰো তেখেতে আগবাঢ়া আহি খবৰ কৰা নাই আমাৰ ইয়াতে ইবাৰো অহা নাই আমি ভাঙি গৈছোঁ এইখিনি মানুহৰ অৱস্থা তাৰমানে সহায়ো আমি যাব নোৱাৰোঁ শিৱাগৰ পানী চব ইবাগৰ বা নিজানোহে মানুহখিনি ঘৰতে থাকিব লগা হৈছে কাৰোবাক কাৰোবাক খাব নাইতো নহওকে চলি আহিছে কিন্তু গৰু ছাগালখিনি আমাৰ অলপ পথ নাই ইবাগে আণ্ডাৰ হেৰা নাই আমাৰ এই জোৱানটোৰ কাৰণে সিভাগেও পথ নাই আমাৰ গৰু ছাগালখিনিও আমাৰ গলিতে ৰাখি থৈছোঁ অলপ পাত তাত কিবা কাটি দিছোঁ ভিজি পুৰি হ'লেও সেনেকৈ চলি দিছে আমাৰ গতিকে এই ইটাও আজি কেইবাদিন ধৰি এই আহি আছে পানীৰ আগতো চাই গৈছে মথাি তিনিবাৰ জুখি গৈছে খুলিম আৰু মই নিজে গম পাওঁ মই খোজ চুলো দেখে থকাটো মথাউৰি ইবাৰ হ'ব না বোলে ইবাৰ হোৱাৰ এটা আশা আছে সেনেকে কৈছিল কিন্তু ইটাক লৈ একো নহ'ল বাৰিষা গুচিয়ে গ'ল কিন্তু ইটাক লৈ কাম আমি কৰা একো দেখাই নাপালোঁ নিশা যদি কাৰোবাৰ বেমাৰ আজাৰ হয় তেতিয়া বেমাৰ আজাৰ হ'লেও মানুহ মৰি যাব ইয়াতে আৰু পাৰ হ'ব নৰে মানুহ তাৰমানে শিৱাগেও যাবা নোৱাৰি আমি ইবাগেও যাবা নোৱাৰোঁ অহাও পথ নাই যোৱা চন্দ্ৰমোহন পাটোৱাৰী কালি যোৱাকালি মথাউৰিত মানে পৰিস্থিতি বুজ লৈছিল টিহু আৰু দক্ষিণ ভোজকুছি ইয়াত প্ৰদৰ্শন কৰিছিল কৰা নাই আমাৰ ইয়াত অহা নাই তেখেতৰ তেখেতৰ দায়িত্ব আজি তেখেতে শিৱাগে যি আহিছে আমাৰ এখিনিৰ লগত আহিব ইলেকশ্যন আহিলি ভোটৰ কাৰণে আহিব তেখেতে আগবাৰতে মিটিং পাতব পাৰ্টি মতান ভোট খুজিব কিন্তু আমাৰ ইটা বিপদৰ সময়ত তেখেতে আগবাৰ আহিও আমাক খবৰ কৰা নাই ইটাক লৈ হয় নিশ্চিতভাৱে ক'ব লাগিব যে ৰজাঘৰীয়াৰ যি ব্যক্তি বা জলসম্পদৰ যি ব্যক্তি বানপানী আহিলেহে তেওঁলোক উপস্থিত হয় আৰু তেওঁলোকে দুখৰ সমভাগী হয় মাথো আশ্বাস দি যায় গতিকে এই ক্ষেত্ৰত আন এগৰাকী ব্যক্তি আছে তেওঁৰ পৰা আমি জানিব বিচাৰিম লাগি আহিছে গাঁঠিৰ ধন ভাঙি পেলাই আজি এখন শাকো বনাইছে ছাত্ৰ ছাত্ৰীক লৈ কি কয় এই যে এই যে শাকোখন বনাইছে কিহৰ কাৰণে বনাইছে আমাৰ ল'ৰা ছোৱালীবিলাক স্কুলত অহাৰ সুবিধাৰ কাৰণে এইখিনি বনোৱা হৈছে এইটো বাইছ চনতো ইয়াত বানপানী হৈছিল ঊনৈছতে হৈছিল একে অৱস্থা হৈছে হয় এনেকুৱা বাৰিষা আহিলে জলসম্পদ বিভাগৰ মানুহে জোখমাখ লয় আৰু ৰজাঘৰীয়াৰ যি জনপ্ৰতিনিধি তেওঁলোক আহি মাথো আশ্বাস দি যায় যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন ডাবল থ্ৰী জিৰ' আৰু ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন ডাবল ওৱান জিৰ'